guys. Hi. Hi guys, your absolute mad is here after 30 days break. So guys, this video is on Assamese language. You all know that I'm an Assamese. So why not make the video on upper Assamese and lower Assamese language differentiation? আপোনালোকে তো জানে আমাৰ উজনি অসমৰ ওৱৰ্ড বিলাকৰ ডিফাৰেন্সিয়েচন কেনেকুৱা হয় আমাৰ লৱাৰ আসামিজ বিলাকৰ লগত যেনে কিছুমান ৱৰ্ড আছে আপোনালোকে যদি ভিডিঅ'টো চেক কৰি দিন গম পাই যাব প্লিজ যাওক আৰু ভিডিঅ'টো চেক কৰক যোৱাকালি তুমি মোৰ বাৰ্থডে পাৰ্টিলৈ কেলে নাহিলাগে কোৱাচোন তোমাক সকলোৱে ইমানেই মিছ কৰিছে নহয় বাৰ্থডে পাৰ্টিত মই ইমান মিছ কৰিছো তোমাক মই কলো কৰিলো তুমি ৰিচিভ নকৰিলা কল বেকো নকৰিলা পিছত কেলে এনেকুৱা কৰিলা কোৱাচোন দিয়া ঐ তই কালি মোৰ বাৰ্থডে কিয় নাহিলা এনেকুৱা কলেজৰ হেৰিয়াত চৌবাইছি চৌবাই উঠিছে তোৰ বোলে বেষ্টফ্ৰেণ্ড আছে ক'ত দেখ তই নাহিলি অকলে মৰি ক'ত গেছিলি তই এতিয়া বেলেগ কাৰণ কাৰণ দিবি তই হা তই নাহিলি মই ইমান বাৰ ফোন কৰিলো ফোন নুঠিলি তাৰ পিছত মেছেজ দিছে আমাৰ বেলেগ কামত ফাঁচিছো বুলি তই মোৰ কিবা বাৰ্থডে হলি ঘৰত মাতিলি তই বেলেগ কামত তই ফাঁচা তই বাকীগিলা ঘৰত যাবা খালি সোমালি নালাগে ৰে আৰু বাৰ্থডে নাই দিলে নাহিবি অ' শুন তই এইফালে আছো মই ভাতকেইটা দি থৈছো নহয় তই ভাতকেইটা খাই যা মই তোৰ ভাল পোৱা টেঙা আৰু মাছ বনাইছো তই পিছত খেলিবি এইফালে আৰু তই এতিয়া ভাতখিনি খাই যা হে মৰা নহয় তই বোলে ভাত খাৰে সীমা মোৰ নহয় তোমাক এটা কথা সুধিবলগীয়া আছিল জানা এই আমাৰ লগত যে ৰিয়া তাই কেলে কলেজ অহা নাই গম পোৱা তুমি এহ মই আজি গম পালো চি তাই যে সেই তাইৰ বয়ফ্ৰেণ্ডটো তাৰ লগত ঘূৰি আছে হেনো এসপ্তাহ ধৰি সেইকাৰণে কলেজ অহা নাই আকৌ মই আজি এবিধ পোষ্ট পালো নহয় আৰু মই লগৰ এজনী ক'লে তাৰপৰাহে গম পালো চি কথা কেনেকৈ যে ঘূৰিব পাৰি নহয় বেলেগৰ লগত এনেকৈ আমাৰ মায়ে হ'লে মোক উলিয়াই দিলে হয় চৰিয়াই দিলে হয় ঘৰত সোমালে তাই ঘৰত আহিছে তোৰ গম পোৱা নাই তুমি অঁ ময়ো শুনিছোঁ দিয়া বাৰু এতিয়া ৰাখো দিয়া মই বাৰু হেল্ল' অ' সীমা এই আমাৰ লগত যি এই ৰিয়া যি এই ইমান দিন কিয় বোলে ক'লে জানা গম পাইছে তই অঁ ই মোকো এইমাত্ৰ কৈছিল তাই বোলে সেই গেদলা কৰা বয়ফ্ৰেণ্ডটো যি তাৰ লগত বোলে ঘূৰি মৰি আছে বোলে ক'বা অঁ সেই ধৰি ক'লে জানে দে কি মানুহ মানুহ তো কেনে দেখি তা কেনে দেখি চাবিচোন তা সো গাইজ আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে আৰু যদি মোৰ কথাৰ সুৰখিনি মিলিছে তেনেকুৱাকৈ মই যিখিনি মানে এক্সপ্ৰেছ কৰিব বিচাৰিছোঁ মানে লৱাৰ আসামিজৰ আপাৰ আসামিজৰ ভাষাৰ যিটো আমাৰ কি বুলি কয় ডিফাৰেঞ্চ চ' দেন লাইক দিছ ভিডিঅ' এণ্ড শ্বেয়াৰ দিছ ভিডিঅ' এণ্ড ডু নট ফৰগেট টু ছাবস্ক্ৰাইব টু মাই চেনেল এণ্ড প্লিজ হিট দ্য বেল আইকন এণ্ড ইফ ইউ আৰ নিউ অন মাই চেনেল দেন প্লিজ ছাবস্ক্ৰাইব কৰ দিনা ইয়াৰ আৰু কে বলো Bye. Namaskar. Bye.